Hello guys, moi Dipani Das, dog and rabbit lover. Aji eta moi video loisu. Horu ki eta hoyo video loisu. Etu kalu yak bandhi disu. Birat utpat kore. Aru moi jitu kan ni video manasu jitu sabo kane opekkha koro. Etu eta yat hui ase. Etu tak bandhi jaise loi disu koli koli disu etia ya di pani eta bohi hui ase isi ori ase tar so juddho koribo jabo lage kene si ori ase ki ki hol ei jibo lage juddho koribo kane ha tu coloca jiddho koribo kane eri dibo lage dusto hoiso no kyo eri dibo lage dusto hoiso toi kyo iman dusto hoiso iman dusto nokore no hoy iman dusto nokore no hoy ei tu dada pori ase dekha na na kita pori ase na hui ase esa pori bari ya hui ase sa পঢ়া এনেকে এইফালে এইটো চিঞৰি আছে আপোনালোকৰ যিটো বস্তু দেখাবৰ কাৰণে মই ভিডিঅ'টো কৰিছোঁ সেইটো এতিয়া দেখাও পলক এয়া দেখিছে মা ফেণ্টা জুচৰ বটল আৰু মিৰিণ্ডা এই বটলত মই পিঁয়াজ গজালি ওলোৱা এনেকুৱাকৈ গজালি ওলোৱা পিঁয়াজবোৰ এনেকৈ পানী ভৰাই এই বটলত পানী ভৰাইছোঁ পানী ভৰাই কিনে এনেকৈ থৈ দিছোঁ এয়া গাইছ শিপা ওলাইছে চাওক এয়া শিপা এইটো শিপা কি ধুনীয়াকৈ শিপা ওলাইছে এই গজালি কি ধুনীয়াকৈ ওলাইছে এইটো এইটো ফাৰ্ষ্টতে থৈছিলোঁ কাৰণে বহুতকেইটা ওলাইছে ডাঙৰো হ'লগৈ এনেকৈ থৈছোঁ চাৰিটা পিঁয়াজৰ এনেকৈ গজালি ওলাইছিল ওলোৱাৰ কাৰণে এনেকৈ থৈ দিছোঁ চাওঁ দেখা যাওঁ আৰু কেইদিনমান পিছত কি হয় এইটো বাৰু অকণমান ডাঙৰ হৈছে পাত ওলাই নে চাই লওঁ চেষ্টা কৰি চাইছোঁ আজিৰ ভিডিঅ'টো এইখিনিৰ কাৰণে বনাইছিলোঁ বাৰু এতিয়া ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ যদি মোৰ এই পদ্ধতিটো যদি ভাল লাগিছে লাইক এটা কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই